নমস্কাৰ আৰজিডিধন ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ সকলোকে। বহুত মেছেজ আহি আছিলে আপোনালোকৰ ফালৰ পৰা যে গুৱাহাটী হাইকোৰ্টৰ যি কম্পিউটাৰ স্কিল টেষ্ট হ'বলৈ গৈ আছে, আজি যি তাৰিখ ঘোষণা কৰিছে নতুনকৈ, সেই সম্পৰ্কে ছাৰে ভিডিঅ' কিয় বনোৱা নাই। আৰু ভিডিঅ'টো মই সেইকাৰণে দেৰিকৈ বনাইছোঁ কাৰণ আপোনালোকৰ কাৰণে বিশেষকৈ এটা ছাৰপ্ৰাইজ আছে। আৰু ছাৰপ্ৰাইজটো কিহৰ লগত? ছাৰপ্ৰাইজটো হ'ব মক টেষ্ট ৰিলেটেড। আগতেও মক টেষ্ট আপোনালোকে পাইছে, কিছুমান ফ্ৰীও পাইছিলে, কিছুমান পাৰচেজ কৰিব লগা হৈছিলে। চ' আজি আমি ভিডিঅ'টোতো কিছুমান মক টেষ্টৰ কথা ক'ম, য'ত নেকি আপোনালোকে ফ্ৰী মক টেষ্ট ডাউনলোড কৰিব পাৰিব। ক'ৰ পৰা পাব, কেনেকৈ পাব, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, গোটেইখিনি বুজি পাব। আৰু আজি যি নটিফিকেশ্যন ওলাইছিলে সেইটোত কিবা চেঞ্জেছ হৈছে নেকি আমি চাই লওঁ। ত' চেঞ্জেছ বুলি ক'লে অকল মেজৰ চেঞ্জেছ কি ডেটটোৱে, বাকীটো একো নাই, আগৰ দৰে আছে। লেভেল 1 20 মাৰ্কছ আছে আৰু 5 মিনিটৰ সময় দিছে, য'ত নেকি টাইপিং এপ্লিকেশ্যন ছফ্টৱেৰত আমি টাইপ কৰিব লাগিব। এক্সাম ডেট কেতিয়া? এক্সাম ডেট হৈছে 3 অক্টোবৰ তাৰিখে, 3/10/2026 শনিবাৰ পৰিছে। দেন লেভেলটো 15 মাৰ্কছে আছে, 30 মিনিটছ একেই আছে। আগৰ দৰে ৰিটেন টেষ্ট বল্ড বুলি কৰি দিছে ফৰ এছেছমেণ্ট অফ প্ৰফিচিয়েঞ্চি ইন ৱৰ্ড প্ৰচেছৰ এণ্ড স্প্ৰেডশ্বীট। ছানডে পৰিছে 4 অক্টোবৰ তাৰিখে। তো আমি ক'ব পাৰোঁ যে আমাৰ হাতত এতিয়াও এমাহমান সময় আছে, গতিকে ভাল এটা সময় পাইছোঁ আমি প্ৰেক্টিছ কৰিব লাগে। যিমান লেভেল আমি প্ৰেক্টিছ কৰিছিলোঁ বা মাজতে পষ্টপন কৰাৰ কাৰণে যদি আমি অলপ ৰৈ দিছিলোঁ, যদি আমাৰ গতিটো অলপ শ্ল' কৰি দিছিলোঁ, এতিয়া আকৌ সেইটো বুষ্ট কৰিবলৈ সময় আহিছে আৰু অলপ এডভান্স লেভেলৰ প্ৰেক্টিছ কৰিব লাগিব। ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিম, গতিকে কমেণ্ট ছেকশ্যনত জনাব আগৰ ক্লাছবিলাক কেনেকুৱা পাইছে, কোনটো টপিকৰ ওপৰত আপোনালোকে ভিডিঅ' লাগে সেইটো ক'ব, সেইমতে ভিডিঅ' লৈ আহিম। মক পেপাৰটো আমি প্ৰেক্টিছ কৰাই আছিলোঁ, তাৰ উপৰিও কোনো স্পেচিফিক টপিক যদি আপোনালোকে বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট কৰিব। বহুতে কমেণ্ট কৰিছিলে যে MS এক্সেলৰ এটা মেৰাথন ক্লাছ আনিব লাগে অকল ফৰ্মুলা ৰিলেটেড, চ' সেইটো সোনকালে আনিম আৰু লাইভ আনিম সেইটো। ঠিক আছে, এইখিনিতো বুজি পালোঁ। বাকী 20 মিনিট এক্সট্ৰা PWBD কেণ্ডিডেটছৰ কাৰণে এইটোতো আগতো আছিলে। আৰু এডমিট কাৰ্ডৰ কথা যদি আমি ক'বলৈ যাওঁ তেতিয়াহ'লে 25 তাৰিখৰ পৰা আমি ডাউনলোড কৰিব পাৰিম, 25 ছেপ্টেম্বৰ 3 বজাৰ পৰা, পিছবেলা 3 বজাৰ পৰা। আৰু ৱেবছাইট দি দিছে gsconline.gov.in। তো এইখিনিয়ে আছিলে বিশেষকৈ, ইয়াততো একো সলনি হোৱা নাই, অকল তাৰিখটো মনত থ'ব 3/10 আৰু 4/10 শনিবাৰ আৰু দেওবাৰ পৰিছে। আমাৰ অকল এতিয়া কাম কি? আমাৰ কাম হৈছে প্ৰেক্টিছ কৰিবলৈ। ডেইলি আমি টাইপিং প্ৰেক্টিছ কৰিব লাগিব, ক'ত কৰিব লাগিব, টাইপিং মাষ্টাৰ ছফ্টৱেৰত কৰক। আৰু এটা ছফ্টৱেৰৰ কথা মই আলোচনা কৰিছিলোঁ লাষ্ট ভিডিঅ'টো, নহ'লে তাৰ আগৰ ভিডিঅ'টোত কৈছিলোঁ। এটা ছফ্টৱেৰৰ কথা কৈছিলোঁ নহয়, ছফ্টৱেৰটো কি আছিলে বা পৰ্টেল এটা আছিলে, মই পাহৰিলোঁ ছফ্টৱেৰটো কি নাম আছিলে। যিকি নহওক ভিডিঅ'টো চাব, তাত কি আছিলে মই দেখাই দিছিলোঁ, নিজৰ ইচ্ছামতে পেৰাগ্ৰাফ আমি তাত ল'ব পাৰোঁ। টাইপিং মাষ্টাৰ ছফ্টৱেৰত কি হয়, যিবিলাক নেকি পেৰাগ্ৰাফ আগৰ পৰা আছে, যেনেকৈ এছপছ ফেবল বুলি এটা আছে আৰু কিবা কিবি এইবিলাক আছে এষ্ট্ৰনাটৰ, বাৰে বাৰে টাইপ কৰিলে স্পীডটো এনেও বাঢ়ি যায়। আৰু একেটা যদি পেৰাগ্ৰাফ আমি টাইপ কৰোঁ সেইটো মুখস্থ হৈ যায়, গতিকে স্পীডটো বাঢ়ি যায় আৰু আমি ভাবোঁ যে আমাৰ স্পীড বেছি হৈ আছে, কিন্তু নতুন পেৰাগ্ৰাফ দিলে আকৌ কি হয়, শ্ল' হৈ যায়। গতিকে কি কৰিব লাগিব, আপোনালোকে নিজৰ ইচ্ছামতে পেজেছবিলাক এড কৰিব পাৰিব সেই ছফ্টৱেৰটো, যিটো নেকি মই আলোচনা কৰিছিলোঁ লাষ্ট ভিডিঅ'ত। মই একজেক্ট নামটো পাহৰিলোঁ ছফ্টৱেৰটো। তাত নিজে পেৰাগ্ৰাফ টাইপ কৰিব, মানে আগতে তাত হেৰি কৰি ল'ব, কপি কৰি পেষ্ট কৰি ল'ব, ভৰাই ল'ব। আৰু পেৰাগ্ৰাফবিলাক এনেকুৱা ভৰাব অলপ কমপ্লিকেটেড, লং ৱৰ্ডবিলাক ক'ৰ পৰা পাব, যিকোনো আৰ্টিকুলৰ পৰা ল'লে হ'ল, ৱেবছাইটতো এভেইলেবল আছে, কোনো নিউজ পেপাৰৰ পৰাও ল'ব পাৰে, বা ChatGPT জেমিনাই এইবিলাকত মাৰিবও পাৰে যে 300টা ৱৰ্ডৰ পেৰাগ্ৰাফ দিব লাগে, অলপ হাৰ্ড ৱৰ্ড বা লং ৱৰ্ড এনেকুৱা। তাৰপিছত MS ৱৰ্ড ষ্টেপ বাই ষ্টেপ প্ৰতিটো ফাংচন ক'ত কি আছে, প্ৰতিটো মেনুত কি আছে, অলপ হেৰি কৰক, কি কয়, প্ৰেক্টিছ কৰক। মই নেক্সট ভিডিঅ'ত গোটেইকেইটা কৈ দিম যে কোনখিনি MS ৱৰ্ড আৰু এক্সেলৰ পৰা ইম্পৰ্টেণ্ট হয়। গতিকে আপোনালোকে কানেক্ট হৈ থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি কোনোবাই কৰা নাই। নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম যে MS ৱৰ্ডৰ পৰা বিশেষকৈ আমি কি কি চাই যাব লাগিব এক্সামৰ কাৰণে, আৰু MS এক্সেলৰ পৰা। গোটেইবিলাক চাব নালাগে, আমাৰ এক্সাম অৰিয়েণ্টেড যিবিলাক টপিক দৰকাৰ হয় সেইবিলাকে চাম। আৰু লগতে মক টেষ্ট প্ৰেক্টিকেল ডেইলি কৰক, ৰেগুলাৰলি কৰক। মক টেষ্ট ক'ত পাব, ভিডিঅ'টোৰ শেষত আপোনালোকে গম পাব। পেপাৰটো অলৰেডি PDF-ত আছে বা এপ্লিকেশ্যনত আছেই, যিটো নেকি আগত আছিলে 30 days 30 পেৰাগ্ৰাফ বুলি, 30 দিনৰ প্লেন। এতিয়াও 30 দিন আমাৰ হাতত আছে ক'ব পাৰোঁ। সেইমতে যদি এদিনত এটাকেও চাই, তাত যিবিলাক ইনষ্ট্ৰাকশ্যন দিয়া আছে, তেতিয়াও টাইপিং স্পীড বাঢ়িব। তাৰ উপৰি অকল 30 দিনত 30টা টাইপিঙৰ কাৰণে পেৰাগ্ৰাফ নহয়, তাৰ এডিশ্যনেল 30টা আৰু আছে। তো ইয়াততো 60টা আছে অলৰেডি।
মই 30টা বুলি কৈছোঁ 30 দিনৰ 30টা প্লেন আছে তাৰ পিছত আপোনালোকৰ আৰু 30টা এড কৰা আছে যে আপোনালোকৰ নিজৰ এছেছমেণ্ট কৰিবলৈ অৰ্থাৎ 60টা পেৰাগ্ৰাফ তাত পাব লগতে MS Wordৰো 30 days 30 প্ৰেক্টিছ মক পাব MS Excelৰো 30 days 30 প্ৰেক্টিছ মক পাব ক'ৰ পৰা ল'ব পাৰিব ল'বলৈ QR যিটো কোড আছে সেইটোত স্কেন কৰিলে নমিনেল যিটো প্ৰাইচ আছে সেইটো দি পিনে আপোনালোকে যদি স্ক্ৰীনশ্বট শ্বেয়াৰ কৰে তেতিয়াহ'লে ল'ব পাৰিব তাৰ উপৰি ইয়াত আৰু কি পাব এডিশ্যনেল 100 MCQ পাব MS Word ৰিলেটেড আৰু 100 MCQ MS Excel ৰিলেটেড একেবাৰে বেছিক MCQ হা এইখিনি এডভান্স লেভেলৰ নহয় মই কৈ দিছোঁ এডভান্স লেভেলৰ নহয় বেছিক আৰু জানিবলগীয়াখিনি এক্সামত আহে কিন্তু বা এপতো আপোনালোকে পাব সাৰপ্ৰাইজ যিটো কৈছিলোঁ মক টেষ্ট সাৰপ্ৰাইজ কি যিসকল কেণ্ডিডেটছে আগতেও মানে এইটো কোৰ্স পাৰচেজ কৰিছিলে ইয়াত যেটো আপোনালোকে স্ক্ৰিনত দেখিছে 30 days 30 প্যাৰাগ্ৰাফ বুলি বা যেটো নেকি MS Word MS Excel কোৰ্স এপৰ পৰা যদি পাৰচেজ কৰিছে তেতিয়াহ'লে তো কোনো কথা নাই এপত মই 45 টা এডিশনাল মক টেষ্ট এড কৰি দিছো অলপ এডভান্স লেভেলৰ এইখিনি কৰক আপোনালোকে বহুত ভাল পাব আগতে বহুত ষ্টুডেন্টে কৈছিলে যে অলপ বেছি বেছিক হৈ গ'ল আৰু বেছিক হোৱাৰ কাৰণটো মই জনাই দিছো আমি যেতিয়া মক টেষ্ট প্ৰিপেয়াৰ কৰিছিলো তেতিয়া নোটিফিকেশনত অকল 10 মিনিট সময় দিব বুলি কৈছিলে যে তো 10 মিনিটতো আৰু ইমান এডভান্স লেভেলৰ নিদিয়ে গতিকে আমি সেই মতে টাইমটো চাই পিনে একেবাৰে বেছিক খিনি ইনক্লুড কৰিছিলো এতিয়া যেহেতু 30 মিনিটস দিছে তো 30 মিনিটসৰ কাৰণে অলপ এডভান্স লেভেলৰ মক আহিব বুলি আমি আশা কৰিব পাৰো কোৱেশ্চন গতিকে এডিশনাল 45 টা মক টেষ্ট এড কৰা হৈছে MS Wordৰ এডিশনাল 45 নহয় সৰি এডিশনাল 15 টা MS Wordৰ 15 টা আৰু MS Excelৰ 15 টা এপৰ পৰা যিসকলে বাই কৰিছিলে তেতিয়াহ'লে এপতে উপলব্ধ আছে আপোনালোকে ফোল্ডাৰত পাবই ফোল্ডাৰটো এড কৰি দিছো মই ইয়াত এইটো 15 নিউ মক টেষ্ট বুলি ঠিক আছে আৰু যিসকলে নেকি ধৰক কিউআৰত পে কৰি WhatsApp যোগে PDF লৈছিলে তেতিয়াহ'লে আপোনালোকে জাস্ট মোক এটা মেছেজ কৰি দিব যে স্যাৰ মই আগতে কিউআৰৰ পৰা স্ক্যান কৰি মানে পে কৰি আপোনাৰ পৰা মক টেষ্ট লৈছিল তো PDF তো কি কয় চাৰ্টত তো হেবিলাক থাকিব তো মই আপোনালোকক এডিশনাল 15 টা দি দিব পাৰিম ওকে হেখিনি বুজি পাইছে আৰু যিসকলে নেকি পাৰচেজ কৰা নাই এতিয়ালৈকে যদি বিচাৰে তেতিয়াহ'লে পাৰচেজ কৰিব পাৰিব কিউআৰত পে কৰিও ল'ব পাৰিব এপৰ যোগেদি ল'ব পাৰিব আৰু যদি বিচাৰে যে নাই পাৰচেজ নকৰো যিখিনি ফ্ৰী টেষ্ট আছে সেইখিনি কৰিম তেতিয়াহ'লে টেলিগ্ৰামত 5টা মক ফ্ৰী দিয়া আছে 5টা মক টেষ্ট টেলিগ্ৰামত ফ্ৰী দিয়া আছে আৰু এডভান্স লেভেলৰ কোৱেশ্চন আছে আপোনালোকে টেলিগ্ৰাম চেনেলৰ পৰা সেইখিনি লৈ ল'ব পাৰিব PDF ডাউনলোড কৰিব পাৰিব আৰু অধ্যয়ন বা RJT অধ্যয়ন বুলি সাৰ্চ কৰিলে হ'ব বা ডেসক্ৰিপচনত লিংক দিয়া আছে আৰু যদি টেলিগ্ৰামৰ পৰা ল'ব নিবিচাৰে তেতিয়াহ'লে প্লে ষ্টৰৰ পৰা যেটো নেকি এপ আছে আমাৰ RJT অধ্যয়ন সেইটো ডাউনলোড কৰিব ডাউনলোড কৰাৰ পিছত কম্পিউটাৰ স্কিল টেষ্ট দেখা পাব তাত গলে ফ্ৰী আছে এনেকে 15 নিউ মক টেষ্ট পাব কম্পিউটাৰ স্কিল টেষ্টৰ কোৰ্সৰ ভিতৰত আৰু 15 নিউ মক টেষ্টৰ ভিতৰত MS Word and Excel 5 ফ্ৰী মক বুলি পাব আৰু এটো আনলক কৰা আছে দেখিছেনা আনলক কৰা আছে আনলক মানে আপোনালোকে জুনে হলে এটো কি কৰিব পাৰিব এক্সেস কৰিব পাৰিব সো যিসকলে নেকি অলৰেডি লৈছে তেওঁলোকে আকৌ পাৰচেজ কৰাৰ প্ৰয়োজন নাই জাস্ট মোক এটা মেছেজ দিলে মই আপোনালোকক এটো শেয়াৰ কৰি দিম ঠিক আছে সো ভিডিওটো ইমানে আছিল আই হোপ আপোনালোকে নতুন মক টেষ্ট কেইটা কৰি ভাল পাব অলপ এডভান্স লেভেলৰ হয় আৰু এডিআৰই লৰা ছোৱালী বিলাকে যেতিয়া নেকি লৈছিলে একে ধৰণৰ মকে আছিল বহুত মানে হেৰি পাইছিলে হেল্প পাইছিলে আৰু বহুত মেছেজও আমালৈ কৰিছিলে যে স্যাৰ মক কৰাৰ পিছত আমাৰ যথেষ্টখিনি সুবিধা হ'ল ওকে বাকি কিবা যদি কোৱেৰিজ আছে কিবা কোৱেশ্চন আছে কিবা ডাউট আছে যিকোনো ধৰণৰ সাপোৰ্টৰ কাৰণে আপোনালোকে এইটো নম্বৰত মেছেজ কৰিব WhatsApp কৰিব কল নকৰিব ইয়াত যদিও বা কল আছে ৰিসিভ কৰিবলৈ সময় নহয় কেতিয়াবা গতিকে মেছেজ কৰিব আপোনালোকক কিমান পাৰো মোৰ ফালৰ পৰা সাপোৰ্ট কৰিবলৈ সহায় কৰিম আৰু নহলে কমেন্ট সেকশনত জনাব কেনেকুৱা ধৰণৰ আপোনালোকৰ সাপোৰ্টৰ প্ৰয়োজন হয় সো ভিডিওটো ইমানে আছিল থ্যাংক ইউ সকলোকে অল দা বেস্ট থাকিল আকৌতো লগ পামে নতুন মক আমি লৈ আহিম ইউটিউবত সকলোৰে কাৰণে যাতে এক্সেস কৰিব পাৰে আৰু যদি প্ৰিমিয়াম কোনোবা ল'ব বিচাৰে তেতিয়াহ'লে এপত উপলব্ধ আছে থ্যাংক ইউ